সেই কে চন্দু পাতল বিলাক আৰু ৰাতিপুৱা পুৰা ব্লাষ্টাপ কৰিছোঁ এইপিনে চাব পাৰে। আমাৰ ঘৰৰ মানুহ উঠাই নাই, বৰ্তমান দৰ্জা মাৰাই আছে আৰু মই ধুনীয়াকৈ উঠি পেলাই মুখত ধুই ল'লোঁ। তো গাইজ এতিয়া এটা ঠাইত গৈছোঁ য'ত মানে অকলে যাবলৈ ভয় লাগে, আৰু তিনিজনক মাতিছোঁ, আমি চাৰিজন হৈ যাম। আৰু ঠাইটোত মানে কিয় গৈ আছোঁ ৰাতিপুৱাৰ পৰাই তো পিছত জনাই আছোঁ, প্ৰথম আমি যাই লওঁ ধুনীয়াকৈ। আৰু এতিয়া আহি পেলাই অদ্ভুত ঠাইখিনি মানে পুৰা একদম পাহাৰৰ ওপৰত যাব লাগিব। আৰু এইপিনে সকলোবোৰ আহি গৈছে লাগিলে ভালকৈ যাওঁ লাহে লাহে অলপ অকণমান শিকি চব বেল্টি আছে নৰ নে কি যাবা এই ভাই পাৰিমা কিবা যাব লাগিব আৰু কষ্ট নকৰে না মানুহগিলা গাড়ী মটৰ বাইক চলাই চলাই পুৰা একদম পেডেল মাৰিব নোৱাৰা হৈ গৈছে। পেডেল মাৰিলে চব মেলা দেই মেলা দে মানে গৈছে পুৰা একদম মানে কি দেহাইৰে দে আৰু কি কৰে হিচাপ নাই মানে ভাগৰ পাগলা হৈ যায়। আৰু ৰাতিপুৱা পাহাৰৰ পৰা ভিত্তি এনেকুৱা দেখি সেইপিনে চাব পাৰে নিয়ৰ নিচিনা সেইবোৰ ওপৰৰ ফালে গৈ আছে আৰু এই আগৰ ফালে এনেকৈ পানী পানী আছে মানে পানী শেষ হোৱাই নাই বৰ্তমানো আছে। আৰু ভিউটি চাওক আৰু বাকী জংঘল ওপৰত এতিয়া মই গৈ আছোঁ আৰু পাথৰটো চাওক না কি হ'ল বাপৰে এতিয়া আমি আহি পালোঁ ওপৰ আৰু এইপিনে আছে এটা দামোদৰ মন্দিৰ এইপিনে এটা আছে শিৱ মন্দিৰ মানে ঠাইখিনি চাব পাৰে কি ধুনীয়া চাফ চিকুণ আৰু এই গোটেইখিনি কাম কৰে এই ককাজন। আমি আজি ইয়াত অহাৰ কাৰণ এটাই মানে কি আমি আজি ইয়াত মানে পাহাৰৰ পৰা এটা কেম্পিং কৰিম বুলি ভাবিছোঁ মানে নাইট কেম্পিং আৰু ইয়াত মানে খানা চানা খাম কেম্পিং কৰি ধুনীয়াকৈ থাকিম। আৰু ককাজনৰ পৰা অনুমতি ল'লোঁ মানে থাকিব পাৰি নে নাই যিহেতু মন্দিৰ আছে কিবা আছে ককা থাকিবতো পাৰিম ন পাৰিবা গোটেই মানে গোটেই কথাখিনি পাতি ল'লোঁ বা পানী চানী সুবিধা গোটেইখিনি জানি ল'লোঁ ধুনীয়াকৈ তো সকলোখিনি হ'ব ইয়াতে তো আমি মানে থাকিলে হ'ল আৰু এতিয়া নে কি চলি তো কালি খালী মাংস ভাত খাব নোৱাৰোঁ মাংস ভাত খাব নোৱাৰোঁ যিহেতু মন্দিৰ আছে তো বাকী কজন খুজিলোঁ ধুনীয়াকৈ অনুমতি দি দিলে ন ঠিক আছে। আৰু এতিয়া আমি প্লেচটো চাইছোঁ মানে কোনখিনিতে একদম পাৰফেক্ট হ'ব বা আমি টেন লগাব পাৰিম ধুনীয়াকৈ এইপিনেও আছে বা এইপিনেও আছে চাৰিওফালে মানে টেন লগোৱা এটা বহুত আছে কিন্তু আমি পাৰফেক্ট এটা ধুনীয়া বিচাৰি আছোঁ এইখিনিও ভাল হ'ব এইপিনে এটা শিল আছে বা ধুনীয়াকৈ আমি চৌকাটো বনাব পাৰিম কেনেকুৱা এক্সপিৰিয়েঞ্চ মজা হ'ব ন ভাবছোঁ কি এইখিনি ঠাইতে পাতি দিওঁ আচ্ছা এইডাল মানে কি শিলিখাৰ গাছ এইডাল মানে শিলিখাৰ গাছৰ পৰা অক্সিজেনটো বেছিকৈ আহে ধুনীয়া হ'ব ইয়াতে আৰু এইপিনে চাব পাৰিম ধুনীয়া ভিউ একদম নাইট ভিউ চাব পাৰিম মানে আল্টিমেট লাগিবই। আৰু এইপিনে দেখিছে না ই ক'ত সোমাই গ'ল মানে এইডাল কিবা কিবি ফলৰ নিচিনা যেনেকুৱা লাগি আছে নাচপতি বুলি ভাবিলে গোটেই সোমাই গ'ল এনেই ই চলি আৰু এই কিবা আছে তাতে এই কি নাচপতি নে কি হা একমাৰ মাৰিছা একমাৰ মাৰিছা চাবি বিচি আহিলো মৰি দেখিবি তাতে দে আৰু লৈ আছো লয়া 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 দুটা লয়া কি নৈটো গম পাইছা নে কিবা কি বস্তু গম পোৱা নাই খাইছা নেকি খাইছো মিঠা লাগে ক্ৰমত পাই নহয় কিবা এটা সেইটো মাৰিছো কি হয় কি চাওঁ গাইজ কিন্তু মালটো চাইজটো ভাল ধুনীয়া একদম কিবা ফল জানেই পাই কিন্তু বস্তুটো এই দেখিছে ইয়াত গুগলত চাৰ্চ কৰাৰ লগে লগে আহিছে ষ্টাৰ পেল ধুনীয়া একদম পুৰা একদম পাৰফেক্ট মেটচ হৈছে এইবোৰ কিন্তু নাম চাম নাজানো আমি ভালকৈ তো এইটো মানে ষ্টাৰ পেল কি বস্তু কোনোবা কোনোবা যদি জানে কমেণ্ট কৰি জনাবচোন এইটো খাব পাৰি নে নাই যদি পাৰি এক ৰাতি কি কৰিম এক মালটো কি ধৰিব লৈ যাম ৰিচাৰ্জ কৰিব লাগিব যদি ৰিচাৰ্জ পুৰা ছাকচেছ যাওঁ ৰাতি এনডাল পুৰা দংশন কৰি নাহৰিব খাই পেলাই আৰু এতিয়া ইয়াৰ পৰা যাওঁ এতিয়া যোৱাতে অলপ দিগদাৰ হ'ব চাবি দেই পিছিয়াল হ'ব কিন্তু মানে আহোঁতে অলপ কষ্ট হয় যদিও মানে টেনচন নাথাকে কিন্তু যোৱাতে বহুত বেছি ৰিক্স মানে কেতিয়া পিছিয়াল হয় ক'ত তলত পৰা হিচাপ নাই এতিয়া গৈ আছোঁ পুৰা একদম ফল লৈ লৈ আৰু এতিয়া আমি ঘৰলৈ যাওঁ মানে পুৰা একদম কেম্পিঙৰ ৰেডি কৰিব লাগে কি কি বস্তু লাগে গোটেইখিনি আমি যোগাৰ কৰিব লাগে আৰু ৰাতি আহিছোঁ ৰাতি মানে আমি আবেলি আহিব লাগিব মানে গোটেইখিনি প্ৰিপাৰেশ্যন কৰিব লাগিব না বস্তু টেনচন বনাব লাগিব ধুনীয়াকৈ মানে মজা এটা লাগিব আজি সঁচা কৈছোঁ তো এতিয়া যাওঁ ধুনীয়াকৈ যাব নে আমি প্ৰিপাৰেশ্যন কৰোঁ A few hours later. গাইজ অকল মানে কেম্পিঙৰ যোগাৰ কৰি থাকিলে নহ'ব মানে ঘৰৰ কিবা কিবি কাম থাকে সেইখিনি কৰিলোঁ আৰু আহোঁতে মানে কি বজাৰৰ পৰা আহোঁতে এই চেণ্ডেলযোৰ লৈ ল'লোঁ ফ্লাইটত ধুনীয়া লাগিছে আৰু সেই তকল আছে তো ঠিকে আছে জনাব আৰু মানে কি এতিয়া কেম্পিঙৰ কাৰণে সকলোতকৈ ইম্পৰ্টেণ্ট বস্তু হৈছে আমাৰ কি আমাৰ যিহেতু মানে প্ৰফেচনেল টেণ্ট নাই গতিকে আমি টেম্পৰাৰী টেণ্ট বনাব লাগিব এইপিনে চাব পাৰে আমাৰ ত্ৰিপল আছে মানে সৰু ঢাকান দি আছিলে আমাৰ ঘৰৰ পৰা একদম ইম্পৰ্টেণ্ট ত্ৰিপল মানে বৰষুণ হ'লে সৰু এটা জিকি যায়
তো এখানে ঘুরব লাগবে, উপায় নাই গাইজ। এই ভিডিও মানে ইমান তো সমত করব লাগবো, যেহেতু মানে কি গোটাই রাতে আমি কেম্পিং করিম, তাত মানে ভিড়টো বহুত বেশি দীঘল হবো। এই ভিড়তে জয়েন করি তো সেইটো মানে এখন ফিল্ম হয়ে যাব, গতি এই ভিড়তে মানে ইমান তো সমত করিম। আর তার নেক্সট ভিডিও আইব পুরো একদম কেম্পিং করা নাইট ভিডিও, পুরা আমি রেডি করার পরে সকলোখিনি দেখাম। তো ভিড়তো সম্পূর্ণকে চাই আর নেক্সট ভিড়তো অপেক্ষা করা সাব সেই ভিডিও। তো আসলে বাই বাই।